কবিতাৰ শিৰোনাম মৰমৰ আই, কবি আনন্দচন্দ্ৰ আগৰৱালা। কোনে মোক তুলি তালি কৰিলে ডাঙৰ, মৌ সনা মিঠা মাতে পাহৰি ভাগৰ। কৰিছিল স্নেহ মোক দুগালত চুমা খাই, তেৱেঁই মোৰ পূজনীয়া মৰমৰ আই। চেনেহৰ চকুপানী ধাৰেৰে মোৱাই, কোনে মোক ৰাখিছিল বুকুত শুৱাই। টোপনিত লালকাল মুখখনি চাই, তেৱেঁই মোৰ পূজনীয়া মৰমৰ আই। কান্দিছিলোঁ যেৱে নৰিয়াত দুখ পাই, একেথিৰে কোনে মোৰ মুখলৈ চাই। মৰো বুলি কান্দিছিল কাহি হুমুনিয়া, তেৱেঁই মোৰ পূজনীয়া মৰমৰ আই। হৈছিলোঁ থিয় যেৱে অ'ত ত'ত ধৰি, পৰিলেনো কোনে গৈ ততালিকে লৰি। নিচুকাইছিল মোক নাম গুণ গাই, তেৱেঁই মোৰ পূজনীয়া মৰমৰ আই। মোৰ প্ৰতি এনে যাৰ মৰম অসীম, কেনেকৈ সিজনাক মই পাহৰিম। চেনেহ ভকতি মোৰ বাহুক সদায়, তজু চৰণত হেৰা মৰমৰ আই। ধন্যবাদ।